আৰু কিমান দিনলৈ প্ৰকৃতিৰ এই মহাপ্ৰলয় আছেনে বাৰু ঠিকেই আপোন ঘৰখন হাসি থোৱা ধানৰ ভঁৰালটো মুখ্যমন্ত্ৰীৰ গৃহ পঞ্চায়ত বিন্ধাকটাত লুইতৰ বানৰ সংহাৰী ৰূপ কি উজনি কি নামনি ৰাজ্যত অব্যাহত বান বিভীষিকা দীৰ্ঘদিন ধৰি বানৰ কবলত ককবকাই থাকিবলগীয়া হৈছে লাখ লাখ বৰ্ণেত্ৰ আনহে নালাগে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ গৃহ পঞ্চায়ত চাবুৱাৰ বিন্ধাকটাতে অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি এফালে নেৰানেপেৰা বৰষুণ আনফালে বিন্ধাকটাৰ কেইবাখনো গাঁও দীৰ্ঘদিন ধৰি বুৰ গৈ আছে বানত ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে এফালৰ পৰা যেন গ্ৰাস কৰিবলৈ ধৰিছে বিন্ধাকটাৰ মিৰি গাঁৱক মুঠতে সাগৰ সদৃশ পৰিস্থিতি মুখ্যমন্ত্ৰী সোণোৱালৰ গৃহ পঞ্চায়ত বিন্ধাকটাত সমস্যাটো কি কম এতিয়া ক'বলৈ উপায় নাই আমাৰ মুখত মাতে নোলায় এতিয়া মানে বানপানী কবলত পৰি পেলাই ল'ৰা ছোৱালী নাও লৈ পেলাই বামত কোনোবাই আহি লৈ গ'ল আৰু মই ইয়াতে অকলে পৰি আছোঁ বস্তু বাহিনী আছে ঘৰৰ এইখিনি যদি গুচি যায় আমাৰ উপায় নোহোৱা হৈ যাব ইয়াত এতিয়া খোৱা পানী বা খাদ্য আপোনালোকে ক'ৰ পৰা পাইছে নে নাই খোৱা পানী তেনেকৈ আমি পোৱা নাই আছেনে ঠিকে আপোন ঘৰখন এৰি থৈ যোৱা ঘৰখনৰ প্ৰতিও হেঁপাহ এইসকল বৰ্ণাঢ্যৰ সেয়ে টুলুঙা নাৱেৰেই আশ্ৰয়স্থলীৰ পৰা গৈ বুৰ গৈ থকা নিজৰ ঘৰখনলৈ এপাক মাৰি আহে বৰ্ণাঢ্যসকলে তদুপৰি এইসকল বৰ্ণাঢ্যৰ নাই খাবলৈ খুটকণ নাই খোৱা পানী ভৱিষ্যতলৈ সাঁচি থোৱা ভঁৰালৰ ধানমুঠিও শেষ কৰি পেলালে লুইতৰ বানে ভুই ৰুইছিল যদিও এতিয়া পথাৰ বুলি একো চিনচাব নাই ঘৰে ভঁৰালে পথ দলং খেতি পথাৰ একাকাৰ হৈ আছে সংহাৰী বানত আনকি খহনীয়া প্ৰতিৰোধৰ আঁচনিও এতিয়া উটি গ'ল বাঢ়নি পানীত যাৰ বাবে হাহাকাৰ বন্যাত্ৰৰ লুইতৰ বানে ভাবুকি মাতিছে বিন্ধাকটাৰ দিনজানস্থিত সেনা ছাউনীলৈও বাঢ়নি পানীয়ে সেনা ছাউনীত খুন্দা মৰাত এতিয়া বিপদত পৰিছে সেনা কৰ্তৃপক্ষ কিয়নো এই ছাউনীতে আছে সেনাৰ কাৰ্যালয় চিকিৎসালয় কাৰিকৰী নিৰ্দেশকৰ কাৰ্যালয়ৰ উপৰিও বৃহৎ অস্ত্ৰ ভাণ্ডাৰ অৱশ্যে প্ৰতি মুহূৰ্ততে হেলিকপ্টাৰৰ সহায়ত বান পৰিস্থিতি নিৰীক্ষণ কৰিছে সেনা কৰ্তৃপক্ষই চাবুৱাৰ পৰা স্বৰূপজ্যোতি চেতিয়া DY365